এইবাৰ দুৰ্নীতিৰ অভিযোগ এগৰাকী গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ বিৰুদ্ধে। সভানেত্ৰীগৰাকীয়েনো কি কৰিছে কি নাই কৰা আমি তাকেই আপোনালোকৰ মাজত কিছু উপস্থাপন কৰিব বিচাৰিছোঁ। স্থান হৈছে পশ্চিম গোৱালপাৰা সমষ্টিৰ নলংগা গাঁও পঞ্চায়ত, আৰু সেই পঞ্চায়ততেই দুৰ্নীতি আৰু অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। নলংগা গাঁও পঞ্চায়তৰ সভানেত্ৰীগৰাকীৰ বিৰুদ্ধে উত্থাপিত হৈছে এই দুৰ্নীতিৰ অভিযোগ। কাম নকৰাকৈয়ে পঞ্চদশ বিত্তীয় আয়োগ আঁচনিৰ ধন সভানেত্ৰীগৰাকীয়ে আত্মসাত কৰাৰ অভিযোগ উঠিছে, আৰু এয়া প্ৰকৃত সঁচা নে মিছা এই সন্দৰ্ভত আমি এক বিশেষ প্ৰতিবেদন যুগুত কৰিছোঁ। সেই প্ৰতিবেদন আপোনালোকলৈ এই মুহূৰ্তত আগবঢ়াইছোঁ। পঞ্চায়ত সভানেত্ৰী আৰু সচিবৰ দুৰ্নীতিয়ে সৃষ্টি কৰিছে অভিলেখ। RTIৰ তথ্যত পোহৰলৈ আহিছে দুৰ্নীতিৰ কলা অধ্যায়। পশ্চিম গোৱালপাৰা নলংগা গাঁও পঞ্চায়তৰ সভানেত্ৰী চালেমা খাতুন আৰু পঞ্চায়ত সচিব প্ৰামকৃষ্ণ দাসৰ চূড়ান্ত দুৰ্নীতি আৰু অনিয়মে অভিলেখ সৃষ্টি কৰিছে। শেহতীয়াকৈ নূৰ মহম্মদ নামৰ এগৰাকী স্থানীয় যুৱকে আবেদন কৰি পোৱা RTIৰ তথ্যত পোহৰলৈ আহিছে পঞ্চায়ত সভানেত্ৰী আৰু সচিবগৰাকীৰ বিৰুদ্ধে চূড়ান্ত দুৰ্নীতি আৰু অনিয়মৰ অভিযোগ। তথ্য অনুসৰি এইগৰাকী পঞ্চায়ত সভানেত্ৰী আৰু সচিবৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতাতে বিদ্যালয় এখনত আবণ্টন কৰা পঞ্চদশ বিত্তীয় আয়োগ আঁচনিৰ অধিকাংশ ধন কোনো কাম নকৰাকৈ আত্মসাত কৰিছে। সভানেত্ৰী আৰু সচিবগৰাকীৰ এই ব্যাগুম দুৰ্নীতিৰ শেহতীয়াকৈ পোহৰলৈ অহাত স্থানীয় ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অৱশেষত দুৰ্নীতি পোহৰলৈ অহাত সভানেত্ৰী আৰু সচিবে ততাতৈয়াকৈ নিৰ্লজ্জভাৱে আঁচনিৰ কাম আৰম্ভ কৰাও পৰিলক্ষিত হৈছে। চূড়ান্ত দুৰ্নীতি আৰু অনিয়মেৰে চলিছে পশ্চিম গোৱালপাৰা সমষ্টিৰ নলংগা গাঁও পঞ্চায়ত। এতিয়া একাংশ ৰাইজৰ মন্তব্য। এটেনশ্যন বিধায়ক আব্দুৰ ৰচিদ মণ্ডল, আপোনাৰ সমষ্টিৰ পঞ্চায়ত সভানেত্ৰীৰ বিৰুদ্ধে দুৰ্নীতিৰ অনিয়মৰ অভিযোগ। আৰু স্থানীয় ৰাইজে এই নলংগা পাহাৰতলী LP স্কুলখনত বাউণ্ডাৰী ৱালৰ যি এটা কাম আছিলে, সেই কামটোৰ নামত তেখেতসকলকে সভানেত্ৰী, তেখেতৰ হাজবেণ্ড আৰু ইঞ্জিনিয়াৰে মিলি এই কামটো নকৰাকৈয়ে, এটা ইটাৰ চপৰা নেপেলাকৈয়ে গোটেই টকাখিনি উধাও কৰি শেষ কৰি পেলালে। তাৰপিছত আমাৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ ল'ৰাখিনিয়ে আহি যেতিয়া ইয়াতে ছাৰ্ভে কৰিলে, দেখিলে যে ৱালটো নাই, একো নাই, ৱাল নাই। তাৰপিছত তেখেতসকলে আন্দোলন কৰিলে, নিউজত বাইট দিলে, এজাহাৰো এখন দিলে বগুৱান আৰক্ষী চকীত। আৰু এজাহাৰ দিয়াৰ পিছত সেইদিনা ৰাতিয়ে তেখেতসকলে কি কৰিলে, আহি ইয়াতে ইটা পেলাই দিলে আৰু আজি দেখা পাই আছে আপোনালোকে কাম কৰি আছে। আৰু এইটো কাম কৰি আছে, এইটো ভাল কৰি আছে, যিহেতু কামটো নিম্নমানৰ হৈ আছে। কামটো হৈছে যে এইটো আমাৰ ভাল লাগি আছে যে কামটো হৈ আছে, কাৰণ এখন বিদ্যালয়ৰ কাম যেতিয়া মাৰি খাব কোনোবাই, কোনোবা সভানেত্ৰী, কোনোবা ইঞ্জিনিয়াৰে, সেইটো আমি মানে কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। যিহেতু শিক্ষা হৈছে সমাজৰ মানে আমি আগবাঢ়ি যোৱাৰ জাতিৰ মূল মেৰুদণ্ড, আৰু এইটো ধ্বংস কৰিবলৈ কোনোবা সভানেত্ৰী, কোনোবা ইঞ্জিনিয়াৰে আহিব, সেইটো আমি কেতিয়াও মানি নলওঁ। আৰু এতিয়া দেখা পাই আছোঁ আমি যিটো কাম যেনেকুৱা ধৰণৰ হ'ব লাগিছিলে, আপোনাৰ ইষ্টিমেট অনুযায়ী আপোনালোকে দেখা পাই আছে, কেমেৰাৰ ভিজুৱেলত আপোনালোকে দেখা পাব যে কেনেকৈ এটা কাম কৰিব লাগে। ৱাল এখন উঠাবলৈ হ'লে মাটিৰ কিমানখিনি তলত গাঁত খুন্দিব লাগে, ইয়াতে দেখা পাই আছে আপোনালোকে একদম ডাইৰেক্ট ভূমিৰ ওপৰৰ পৰাই দি আছে। এইটো ইষ্টিমেট অনুযায়ী কাম হোৱা নাই, একেবাৰে নিম্নমানৰ কাম হৈ আছে, ইটা ভিজোৱা হোৱা নাই। আৰু কিমান শতাংশ ইয়াতে ব্যৱহাৰ কৰি আছে আপোনাৰ চিমেণ্ট ব্যৱহাৰ কৰি আছে, ৰড ব্যৱহাৰ কৰি আছে, সেইটো সঠিক পৰ্যায়ৰ নহয়। গতিকে এই কামটো ভালদৰে হ'ব লাগে, হৈ আছে আৰু ভালদৰে হ'ব লাগে। আৰু এইখন বিদ্যালয়ৰে আৰু এটা কাম আছে, সেইটো হৈছে আৰ্থ ফিলিঙৰ কাম। ফিল্ডত মাটি পেলাব লাগে, আপোনালোকে দেখা পাইছে নিশ্চয় যে ফিল্ডত এক চপৰা মাটি পেলোৱা নাই এতিয়ালৈকে, আৰু সেই মাটিৰ নামতো তেখেতসকলকে বাজেট উঠাই ইতিমধ্যে শেষ কৰিলে। গতিকে আমি গোৱালপাৰা জিলা প্ৰশাসনক, জিলা উপায়ুক্ত মহোদয়ক আৰু স্থানীয় বগুৱান চকী আৰক্ষী চকী তেখেতসকলৰ ওচৰত ইতিমধ্যে এজাহাৰ কপি এখন গৈছে আৰু এখন এজাহাৰ কপি যাব। এই কামটো উচিতভাৱে হ'ব লাগে আৰু এই অঞ্চলৰ এই LP স্কুলখনৰ উন্নয়ন হ'ব লাগে। কাম নকৰাকৈ পঞ্চদশ বিত্তীয় আয়োগ আঁচনিৰ ধন আত্মসাত সভানেত্ৰী চালেমা খাতুন, সচিব প্ৰাণকৃষ্ণ দাসৰ।
RTI তথ্য পোহৰ লৈ আহিছে সভানেত্ৰী সচিবৰ বিৰুদ্ধে চূড়ান্ত দুৰ্নীতিৰ জিয়া দস্তাবেজ। RTIৰ তথ্য অনুসৰি বেৰ নিৰ্মাণৰ কাম আৰম্ভ নকৰাকৈয়ে দুটা কিস্তিত পঞ্চায়ত সভানেত্ৰী চালেমা খাতুন আৰু পঞ্চায়ত সচিব প্ৰাণকৃষ্ণ দাসে ধন উঠোৱাৰ অনৈতিক অনুমোদন দিয়ে। ইয়াৰে প্ৰথমটো কিস্তিৰ 57,750 টকা আঁচনিৰ 75% কাম দেখুৱাই 2023 চনত ধন উঠোৱাৰ অনুমোদন দিয়াত ভাউচাৰ যোগে নিৰ্দিষ্ট বেংক একাউণ্টলৈ ই পেমেণ্ট ট্ৰান্সফাৰ কৰা হৈছে। মুঠতে নলংগা পাহাৰতলী LP স্কুলৰ চাৰিসীমাৰ পকীবেৰ নিৰ্মাণৰ কোনো কাম আৰম্ভ নকৰাকৈ 6 মাহ আৰু 4 মাহ পূৰ্বে দুটাকৈ কিস্তিত মুঠ 1,73,259 টকা উঠাই আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। এতিয়া প্ৰশ্ন উত্থাপন হয় যে কোনে নাকি লগাব এই দুৰ্নীতিগ্ৰস্ত পঞ্চায়তৰ সভানেত্ৰী আৰু সচিবক? শূন্য শোষণশীলতাৰ কথা কোৱা এই চৰকাৰখনে পাৰিবনে এইসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ? গোৱালপাৰাৰ পৰা জাহিৰুল ইছলামৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। পাহিয়ে